brightest entertainment's presence. এইখনকা সদায় একে হৈ থাকিব দেউতাৰ আশাৰ আকাশখন নষ্ট হবলৈ নিদিবি এইখন আকাশ নষ্ট হলে দেউতাই বৰ কষ্ট পাব তেওঁৰ আত্মাক কষ্ট নিদিবি মোৰ লাহে লাহে তেওঁ তোমাক এটা গুণ্ডা মদাহীৰ শাৰীলৈ নিছিলে ভাগ্য ভাল যে মই তোমাক উদ্ধাৰ কৰিলোঁ মই নহাহেঁতেন আজি সমৰ চৌধুৰী হলহেঁতেন এই সাম্ৰাজ্যৰ ৰজা আৰু তুমি হলা হয় ফুটপাথৰ এটা গেলা মদাহী কাৰোবাৰ মন যাব ঘৰখনত সোমাব কাৰোবাৰ মন যাব ঘৰখনৰ পৰা ওলাই যাব কি হৈছে এইবোৰ আপুনি বহকচোন মই বৰমাক মাতি দিছো ৰ তেওঁক মাতিব নালাগে সমৰক মাত সি ঘৰত আছে নাই জানো আছে নেকি আৰে ঘৰত কোন থাকে কোন নাথাকে তহঁতৰ একো খবৰেই নাই যে এনেকৈ ঘৰ চলে নেকি মই ডাঙৰ ডাঙ মাতি দিছো ৰ'ব যা সমৰক মাত মোৰ ৰৈ থাকিবলৈ সময় নাই মানুহ এজনৰ ঘৰত মাটিৰ মীমাংসা কৰিবলৈ যাবলৈ ওলাইছো তেনেতে নিৰ্মলাৰ ফোনটো পাইহে মই গুচি আহিলো ইফালে চাগে মানুহ মোৰ বাবে ৰৈ আছে যা সোনকালে সমৰক মাত হ'ব মই এতিয়াই মাতি দিছো আপুনি বহকচোন এতিয়াই বাহিৰলৈ নাযাবা কিয় কিয় তেজেন বৰ্তা আহিছে অ বৰ্তা আহিল বুলি মই ভিতৰতে কিয় সোমাই থাকিম সমৰদাৰ কথাটো শুনি বৰ্তা দৌৰ মাৰি আহিছে তেওঁক লগ নাপায় তোমাকে যদি যাতা কথা শুনাই দিয়ে মোক আকৌ কিয় শুনাব মই কি কৰিলোঁ তুমি দাদাক যাবলৈ নিদিবা এনেকৈ যদি তোমাক ৰিকুৱেষ্ট কৰে আৰে সেইবুলি মই বৰ্তাৰ ভয়ত যদি ভিতৰতে সোমাই থাকোঁ অফিচলৈ দেৰি নহ'ব নেকি অফিচ দেৰি হ'লেও হ'ব এতিয়াই ওলাই যাব নালাগে সিহঁতৰ মাজত কি ছেটেল কৰা কৰি লওক আমাৰ এইবোৰত সোমোৱাৰ কোনো দৰকাৰ নাই এটা কাম কৰোঁ দিয়া মোৰ অফিচত ইম্পৰ্টেণ্ট কাম আছে বুলি বৰ্তাক একো ক'বলৈ চান্স নিদি গুচি যাওঁ তোমাৰ বৰ্তাৰ পাল্লাত পৰিলে কোনোবা হাৰি যাব পাৰে কোনো দৰকাৰ নাই সোমাই থাকা ৰুমত পিছে তোমাৰ কলেজ কি হ'ব ফাৰ্ষ্ট ক্লাছটো নাপামগৈ বুলি ফোন কৰি দিম কি সময়ত যে কি কেজেংবোৰ লাগেহি নহয় কি শুনিছো এইবোৰ তই এইবোৰ কি কৰিব খুজিছ কথা নাই বথৰা নাই এইটো সময়ত যিটো কৰা উচিত বুলি ভাবিছো মই তাকেই কৰিবলৈ লৈছো বৰদেউতা তই ভাবিলেই উচিত হৈ যাবনে অনুচিত তই যিবোৰ ভাবিছ সকলোবোৰ অনুচিত মোৰ মনে কৈছে মই এই সময়ত এই ঘৰ ত্যাগ কৰাটো উচিত আপুনিতো জানেই বৰদেউতা মোৰ মনে যি কয় সেই কাম মই কৰিহে আৰু তোক এই ঘৰ এৰি যাবলৈ দিয়া নহ'ব মোৰ ইচ্ছাক দেউতায়ো বাধা নিদিয়ে কিন্তু মই দিম মই তোৰ দেউতাৰে নহয় যে তই যি কৰি যাবি মই তাকে সমৰ্থন কৰি যাম মুঠতে তই এইখন ঘৰ এৰি যাব নোৱাৰ তই তাক বাধা নিদিবি দাদা তাক বাধা দি একো লাভ নাই লাভ লোকচানৰ কথা নহয় সি নিজেই গম পোৱা নাই সি কিমান অনুচিত সিদ্ধান্ত এটা লৈছে তই গুচি যোৱাৰ পাছত আমাৰ ঘৰ আমাৰ ব্যৱসায় এইবোৰৰ কি অৱস্থা হ'ব তই এবাৰ ভাবি চাইছনে মই আৰু আৰাধনা থাকিলে ঘৰখনৰ আৰু বেয়াহে হ'ব ঘৰখনত সদায় অশান্তি হৈ থাকিব ঘৰখনৰ ভালৰ কাৰণে ঘৰখনৰ শান্তিৰ স্বাৰ্থত আমি ইয়াৰ পৰা যাবলৈ ওলাইছোঁ বৰদেউতা আপুনি যদি এইখন ঘৰৰ ভাল বিচাৰে তেতিয়াহ'লে আমাক যাবলৈ বাধা নিদিব তহঁতে বাধা নিদিবি বুলি ক'লেই মই বাধা নিদিয়াকৈ নাথাকোঁ মই আপোনাক ভৰিত ধৰিছোঁ বৰদেউতা মোক আৰু ইয়াত থকাৰ কথা নক'ব তই কি মানুহ কচোন ঘৰৰ ল'ৰা ঘৰৰ পৰা গুচি যাবলৈ ওলাইছে তই তাক বাধা দিয়া নাই কিয় আমাৰ কথা কোনে শুনিব আমাৰ কথাৰ জানো কিবা মূল্য আছে বুজিছোঁ তাৰমানে ঘৰখনত কাৰোবাৰ অনাধিকাৰ ৰাজত্ব চলিছে শুনহি কোনে ঘৰখনলৈ অশান্তি নমাই আনিছে সেইবোৰ কথা উলিয়াই লাভ নাই বৰদেউতা
মই একান্ত নিজৰ কথা ভাবিহে এই ঘৰৰ পৰা যাবলৈ ওলাইছো। মিছা কথা নকবি সমৰ, তই নিজৰ কথা ভাবি এই ঘৰ এৰি যাব বিচৰা নাই। এইখন ঘৰৰ মানুহে তহঁতৰ বিষয়ে যিবোৰ কথা শুনাই আছে সেইবোৰ সহ্য কৰিব নোৱাৰিহে তই ঘৰ এৰি যাব বিচাৰিছ। কোনে কি কথা শুনাইছে সিহঁতক? ক নিৰ্মলা, কোনে কি কথা শুনাইছে? বৰমা, তোমালোক কি সঁচাকৈ যাবাগৈ? তোমালোকক বৰ মিছ কৰিম। আমাৰ জানো ঘৰখন এৰি গৈ ভাল লাগিব। নোযোৱাকৈ থাকিব নোৱাৰানে? বৰ্তাৰ কথা জানাই দেখোন, এবাৰ কৰিম বুলি কোৱাটো কৰিবই। এনেও দেখোন আমি এইখন ঘৰ এৰিবই লাগিব। এইখন ঘৰটো আমাৰ নিজৰ ঘৰ নহয়। আমি সৰুৰে পৰা দেখি আহিছো যে এইখন তোমালোকৰ ঘৰ। দেউতা আৰু খুৰাৰ দৰে বৰদেউতাও এইখন ঘৰৰে মানুহ। কিন্তু আজি ইমান বছৰৰ পাছত এই আপোন পৰ ভাববোৰ কেনেকৈ আহিল বৰমা? সত্য কথাটো এদিন সন্মুখলৈ আহে চুমি। অভিৰ দেউতাক যে এইখন ঘৰৰ সন্তান নহয় সেয়া সত্য। সেই সত্যটো এতিয়া আমাৰ সন্মুখত থিয় হৈছে, যাক স্বীকাৰ কৰি ল'বই লাগিব। মাহঁতে কিভাৱে নাজানো, কিন্তু মই ভালদৰে জানো যে অভিদাৰ গোটেই কথাবোৰক লৈ খুৰীয়ে এটা ডাঙৰ গেম খেলিলে। গোটেইবোৰৰ মূলতে তহঁতৰ সৰু বোৱাৰী। তাই এইখন ঘৰলৈ আহোঁতেই মই গম পাইছিলোঁ যে ঘৰখন তাই ডুবাব। কিন্তু মই এটা কথাত আচৰিত হৈছোঁ, তহঁত ইমানবোৰ মানুহক তাই নাকত ধৰি চাকত ঘূৰাই থাকিব পাৰিছে। তহঁতৰ কি মুখৰ মাত নাই, ভুল শুদ্ধ বিচাৰ কৰাৰ শক্তি নাই? কিন্তু মই মনে মনে নাথাকোঁ, ঘৰখন মই মুঠি মাৰি ধৰিব লাগিব। মই আজি এটা ফাইচলা কৰিহে যাম। ফাইচলা কৰি লাভ নাই বৰদেউতা, মোৰ সিদ্ধান্ত লোৱা হৈ গৈছে। মোৰ সিদ্ধান্তক লৈ অশান্তিৰ সৃষ্টি নকৰিলেই মই ভাল পাম। মাত, লিজাক মাত। মই কাকো মাতিব নোৱাৰো। লিজা, লিজা, এই ৰাধা, লিজাক পঠাই দে। মোৰ নামলৈ কোনে ইমান চিঞৰিছে? মই চিঞৰিছো, কথা আছে তোমাৰ লগত। কথা ক'বলৈ মানুহক চিঞৰি নামাতে। আপোনাৰ যদি কিবা বিশেষ দৰকাৰী কথা ক'বলৈ আছে সোনকালে কওক, মই অফিচ যাব লাগে। সমৰ আৰু আৰাধনা ঘৰ এৰি যাবলৈ ওলালে কিয়? কোনে কিয় ঘৰ এৰি যাবলৈ ওলাইছে মই কি জানো, এই কথা তেওঁলোকক সোধক। সিহঁতে তোমাৰ বাবে ঘৰ এৰি যাবলৈ ওলাইছে, তুমি কিবা জানা? নাজানো, মই কাকো ঘৰ এৰি যাবলৈ কোৱা নাই, অন্তত এতিয়ালৈ কোৱা নাই। ভৱিষ্যতে যদি ক'বলগীয়া হয় নাজানো। আৰু কিবা ক'ব? তোমাৰ কথা আৰু ব্যৱহাৰৰ অত্যাচাৰ সহ্য কৰিব নোৱাৰিলে সিহঁতে ঘৰ এৰিব লগা হৈছে। ঘৰ? কাৰ ঘৰ? এইখনতো সমৰৰ ঘৰ নহয়, আমাৰ ব্যৱসায় চলাবৰ বাবে দেউতাই তেওঁক এইখন ঘৰত থাকিবলৈ দিছে। ঘৰটোতো দি দিয়া নাছিল নে মই ভুল কৈছো কিবা? অঁ, তুমি ভুল কৈছা। সৰুৱে সমৰক বিজনেছ চলাবৰ বাবে ঘৰলৈ অনা নাছিল, সমৰক ডাঙৰ পুত্ৰৰ অধিকাৰ দিছিল কাৰণে ব্যৱসায় চলাবলৈ দিছিল। আৰু তাৰেই সুবিধালৈ মিষ্টাৰ সমৰ চৌধুৰীয়ে আমাৰ ঘৰ, সম্পত্তি, ব্যৱসায় আত্মসাত কৰিবলৈ ব্লু প্ৰিণ্ট কৰিছিল। শুনিব নাথাকা, সমৰৰ কথা তুমি মোৰ আগত এনেদৰে নক'বা। সেইবোৰ কথা শুনি শুনিয়েই সমৰে ঘৰ এৰি যাব বিচাৰিছে। ঘৰৰ ভিতৰুৱা কথাত বাহিৰৰ মানুহে মাত নমতাই ভাল। এইবোৰ কথা শুনি সমৰ চৌধুৰীয়ে ঘৰ এৰি যাব বিচৰা নাই। তেওঁৰ প্ৰকৃত স্বৰূপ ওলাই পৰাত লাজত থাকিব নোৱাৰিহে ঘৰৰ পৰা পলাব বিচাৰিছে। তুমি বহুত ভুল কাম কৰিছা লিজা, গতিকে তুমি সমৰক ক্ষমা খুজি ঘৰ এৰি নাযাবলৈ কোৱা। ক্ষমা খুজি? কিয়? তেওঁৰ গোপন অভিসন্ধি মই ধৰা পেলালো, সেইবাবে। মই কৈছো সমৰক তুমি ক্ষমা খোজা। আপুনি কোন মোক অৰ্ডাৰ দিবলৈ? আমি য'তেই নাথাকো তোমাৰ বিয়াৰ খবৰ পালে আমি কিন্তু আহিমেই।
মা পাপাই যদি মোৰ বিয়া পাতে তোমাৰ বিয়া আকৌ কিয় নাপাতিব বৰ আশা নাই বৰমা মোৰ অৱস্থাও চাগে অভিতাৰ নিচিনাই হ'বগৈ আকাশৰ ঠিকনা বিচাৰি আগবঢ়াইছে সমীৰণ টি চেপলন এণ্টিছেপ্টিক লিকুইড এক্সিষ্টৰ জকি অৰ নাথিং এয়াৰটেল ইণ্ডিয়াজ ফাৰ্ষ্ট অপেন নেটৱৰ্ক হাৰা কচ্চি ঘানি আৰু গডৰেজ এক্সপাৰ্ট ৰিচ ক্ৰীম হেয়াৰ কালাৰ এছে কমাল কে বাল কি সব কহে অ' মাই গড মিউজিক ইজ মাই সোল কিন্তু মোৰ ঘৰখনত কোনেও ছাপৰ্ট নকৰে মই খুব এম্বিচিয়াছ নাছিলোঁ কিন্তু হঠাৎ এদিন তেওঁৰ কেইটামান কথাই মোৰ জীৱনৰ গতিপথেই সলাই দিলে এতিয়া তেওঁ মোৰ মাজত নে মোৰ সংগীতত তুমি বহুত ভুল কাম কৰিছা লিজা গতিকে তুমি সমৰক ক্ষমা খুজি ঘৰ এৰি নাযাবলৈ কোৱা ক্ষমা খুজি কিয় তেওঁৰ গোপন অভিসন্ধি মই ধৰা পেলালো সেইবাবে মই কৈছো সমৰক তুমি ক্ষমা খোজা আপুনি কোন মোক অৰ্ডাৰ দিবলৈ আপুনিতো এইখন ঘৰত নাথাকে আপুনি এইখন ঘৰৰ মানুহ নহয় গতিকে আমাৰ ঘৰুৱা কথাত মাত নেমাতিব ঘৰুৱা কথাত বেছি ইণ্টাৰফেয়াৰ কৰিব বিচাৰিলে এইখন ঘৰৰ দুৱাৰ আপোনাৰ বাবে বন্ধ হৈ যাব পাৰে ময়ো চাওঁ সমৰ চৌধুৰী কোনে এই আকাশত ৰাখে শুনিলি তাইৰ কথা পৰুৱাৰ পাখি গজিছে নিৰ্মলা সমৰে ঠিক সিদ্ধান্তকে লৈছেও এইখন ঘৰত সমৰৰ দৰে মানুহ থকাৰ উপযুক্ত নহয় তাক কবি মই সি গুচি যোৱাটো সমৰ্থন কৰিম তোমালোকে কিন্তু অভিনাক ভুল নুবুজিবা বৰমা বাপেক পুতেক চব একেই চবেই নিজৰ সিদ্ধান্তকে খামোচ মাৰি ধৰি থাকে কিন্তু তাৰ মাজত মোৰ কথা কোনেও নাভাবে অভিয়েও ঘৰ এৰাৰ সময়ত এবাৰো মোৰ কথা ভাবি নাচালে এতিয়া বাপেকেও ঘৰ এৰাৰ সময়ত মোৰ কথা ভবাই নাই মই বাৰু এটা অনিশ্চিত জীৱনৰ বাবে কেনেকৈ ওলাই যাওঁ কোৱা সৰুকৈ হ'লেও মানুহৰ নিজাকৈ এটা ঘৰ লাগে মই মাহঁতকো কওঁ কিন্তু মোৰ কথা মাহঁতে পাত্তাই নিদিয়ে পাপাকো কওঁ পাপাই ক'লে কয় ঘৰ কেলে আমাৰ দেখোন নিজৰ ঘৰ আছেই ঠিকেইটো কয় তোমাৰ পাপাটো দেউতাৰ নিজৰ সন্তান হ'লেও দিয়াচোন এইটো ঘৰ ককাইহে বনোৱা ইয়াৰ পৰা ওলাই যোৱাৰ পাছত তোমালোকৰ এখন ঘৰ হ'ব নিজৰ ঘৰ বৰদেউতাই চাবলৈ গ'লে ঠিকেই চিন্তা কৰিছে আমি য'তেই নাথাকো তোমাৰ বিয়াৰ খবৰ পালে আমি কিন্তু আহিমেই মা পাপাই যদি মোৰ বিয়া পাতে তোমাৰ বিয়া আকৌ কিয় নাপাতিব বৰ আশা নাই বৰমা মোৰ অৱস্থাও চাগে অভিতাৰ নিচিনাই হ'বগৈ চুমি এক মিনিট ৰ'বচোন তেজেন বৰ্তাক মোৰ বিষয়ে কথাবোৰ কোনে লগালে আপুনিয়ে নিশ্চয় মই কাৰো কথা কাকো লগাবলৈ যোৱা নাই তেনেহ'লে তেওঁ কেনেকৈ গম পালে যে মোৰ কাৰণে সমৰ চৌধুৰীয়ে ঘৰ এৰি যাবলৈ ওলাইছে এইটো আৰু বেলেগকৈ কি জানিব লগা কথা আছে চবেই জানে সমৰে কিয় ঘৰ এৰি যাব বিচাৰিছে কি জানিছো মই যে তেওঁলোকক হত্যাকাৰীৰ মাক দেউতাক বুলি কৈছোঁ সেইটো কথা মইতো সকলোৱে শুনাকৈয়ে কৈছোঁ আৰু কৈ থাকিম সমৰ চৌধুৰীয়ে এই ঘৰ এৰি নোযোৱালৈকে কৈ থাকিম যদি মোৰ কথা মিছা হয় তেন্তে তেওঁলোকে প্ৰতিবাদ নকৰে কিয় কৰিছে প্ৰতিবাদ
প্রতিবাদ করা কাজিয়া পেছাল করা লড়াই নহয় সমাজ। ঠিকই, বাহিরত দেখুৱাই একো নকৰে নহয়, কিন্তু ভিতৰি সিন্ধি সকলো কাঢ়ি লৈ যোৱাৰ ধান্দা তেওঁ। মনে মনে থাকা, এনেকুৱা কথা সমৰৰ বিষয়ে শুনাটো মহাপাপ। সি এটুকুৰা হীৰা গৈছা, হীৰা আয় দেহি, আপোনালোকৰ মৰমৰ সমৰ মাইনা, এই হীৰাই অফিচত কাৰ লগত কি কৰি চৌধুৰী পৰিয়ালৰ নাক কটা কাৰবাৰ কৰিছে কওঁ? এইবোৰ কথা শুনাৰ মোৰ সময় নাই, বেলেগ কাম আছে। শুনক, মই সৰু হ'লেও এটা কথা স্পষ্টকৈ জানো পাপা, যে এখন ঘৰৰ মানুহে খুব ইনচিকিউৰ ফিল কৰে, যাৰ বাবে খুৰীৰ আগত কোনেও মুখ ফুটাই একো এটা ক'ব নোৱাৰে। আইতা, পেহী আইতা, তুমি বা মা, সকলোৰে মনত কিবা এটা ভয় লুকাই আছে, আৰু সেই ভয়টোৱেই তোমালোকৰ মুখবোৰ বন্ধ কৰি ৰাখিছে। দেহি, আপোনালোকৰ মৰমৰ সমৰ মাইনা, এই হীৰাই অফিচত কাৰ লগত কি কৰি চৌধুৰী পৰিয়ালৰ নাক কটা কাৰবাৰ কৰিছে কওঁ? এইবোৰ কথা শুনাৰ মোৰ সময় নাই, বেলেগ কাম আছে। শুনক, সমৰ চৌধুৰীক যেনেকৈ দেউতাই এইখন ঘৰত আশ্ৰয় দি ৰাখিছিল, আপোনাকো দেউতাই আশ্ৰয় দিয়েই এইখন ঘৰত ৰাখিছে। গতিকে এইখন ঘৰ আপোনাৰ নিজৰ ঘৰ নহয়। জানো, এইখন ঘৰ মোৰ দাদাৰ ঘৰ, আৰু দাদাৰ মৃত্যুৰ পাছত এইখন এতিয়া নবৌৰ ঘৰ। ভুল ভাবিছে আপুনি, দেউতাৰ মৃত্যুৰ পাছত এইখন ঘৰ দেউতাৰ পুতেকহঁতৰ ঘৰ, আপুনি এইখন ঘৰৰ আলহীহে। গতিকে গৃহস্থই যিকোনো সময়তে আপোনাক ঘৰ এৰি দিয়াৰ কথা ক'ব পাৰে। জানো আই, যিকোনো মুহূৰ্তত যে এইখন ঘৰ এৰি যাব লগা হ'ব পাৰে, সেই কথা মই ভালদৰে জানো। দৰকাৰ হ'লে যামগৈ, থাকিম ক'ৰবাত পৰি। যদি ফুটপাথত পৰি থকাৰ ইচ্ছা নাই, তেনেহ'লে গৃহস্থ অলপমান সুখী কৰি ৰাখিব, সন্তুষ্ট কৰি ৰাখিব। ঘৰৰ কথাবোৰ বাহিৰৰ যা তা মানুহৰ আগত গাই নুফুৰিব। নেক্সট টাইম যদি মোৰ কথা কাৰোবাৰ লগত লগোৱা বুলি মই গম পাওঁ, তেনেহ'লে আপোনাকো এইখন ঘৰৰ পৰা উলিয়াই দিয়া হ'ব। এইখন ঘৰত অকল মোৰ মৰ্জি চলিব, মোৰ কথা সাৰ মনত ৰাখিব। এইখন ঘৰৰে সদস্য নহয়, তোমাৰ জানো এইখন ঘৰত একোৱে অধিকাৰ নাই। তুমি তোমাৰ অধিকাৰ খুটুৱাই বৰদেউতাহঁতক ইয়াত ৰাখিবও নোৱাৰা কিয় পাপা? কিয় তোৰ উত্তৰ মই তোক কেনেকৈ দিম? এই কিয় তোৰ উত্তৰ তুমি চাগে নিজেই নাজানা পাপা, কাৰণ তোমালোক আটাইবোৰ ক'ৰবাত নহয় ক'ৰবাত বৰ দুৰ্বল। সকলোৱে জানে যে বৰদেউতা আৰু বৰমাৰ কোনো দোষ নাই, কিন্তু তথাপিও তোমালোক কোনেও তেওঁলোকৰ হৈ এষাৰ মাত মাতিব পৰা নাই। কিয় পাপা? তই সৰু ছোৱালী চুমি, এইবোৰ কথা তই একো বুজি নাপাৱ, আৰু নুবুজাটোৱে ভাল। সৰু সৰু বুলি ভাবি থাকোঁতে কিন্তু অভিদায় বৰ ডাঙৰ মানুহৰ দৰে কাম কৰি দেখুৱায়। মই সৰু হ'লেও এটা কথা স্পষ্টকৈ জানো পাপা, যে এইখন ঘৰৰ মানুহে খুব ইনচিকিউৰ ফিল কৰে, যাৰ বাবে খুৰীৰ আগত কোনেও মুখ ফুটাই একো এটা ক'ব নোৱাৰে। আইতা, পেহী আইতা, তুমি বা মা, সকলোৰে মনত কিবা এটা ভয় লুকাই আছে, আৰু সেই ভয়টোৱেই তোমালোকৰ মুখবোৰ বন্ধ কৰি ৰাখিছে। পাপা, কিন্তু
খুড়িরও এটা ভয় আছে। বৰদেউতা ইয়াত থাকিলে তেওঁ ইনচিকিউৰ ফিল কৰি থাকিব, কাৰণ ককাৰ সম্পত্তি লাভত বৰদেউতা বাধা হ'ব পাৰে বুলি তেওঁৰ ভয়। সুমি, তোক এইবোৰ কথা কোনে কৈছে? কোনেও কোৱা নাই। তুমি মোক যিমান সৰু বুলি ভাবা মই সিমান সৰু নহয় পাপা, মোৰ মন মগজু মেচিয়ৰ হৈছে। গতিকে তোমাকো এটা কথা কৈ থওঁ, আজি বৰদেউতাক লৈ খুৰীয়ে যিটো ভয় খাইছে, কাইলৈ তোমাক লৈও কিন্তু খুৰীয়ে সেই একেটা ভয়কে খাব পাৰে। ককাৰ সম্পত্তি লাভত তুমিও বাধা হ'ব পাৰা বুলি খুৰীয়ে কিন্তু এদিন ভাবিবও পাৰে। গতিকে তুমিও সাৱধান হৈ থকাটো ভাল পাপা, তোমাৰ ক্ষেত্ৰতো বৰদেউতাৰ দৰে কনস্পিৰেচি চলিব পাৰে, কিন্তু তেনেহ'লে তুমি সহজে হাৰ মানি নাযাবা পাপা। খুৰীৰ অন্যায়ৰ প্ৰতিবাদত এবাৰ হ'লেও মাত মাতাৰ সাহস কৰিবা। এয়া মোৰ উপদেশ নহয়, এয়া তোমাৰ প্ৰতি মোৰ ভালপোৱা আৰু এক ভৱিষ্যতবাণী বুলি ধৰিলোঁ। গডরেজ এক্সপার্ট রিচ ক্রিম হেয়ার কালার এসে কমাল কে বাল কি সব কহে ও মাই গড।